বহুত দুখ অনুভৱ কৰিছোঁ, ক'ব নোৱাৰা অনুভৱ। এ পি আৰ আৰু ফৰেষ্ট গাৰ্ড, ফৰেষ্ট ডিপাৰ্টমেণ্ট 2016 চনত মেট্ৰিক পাছ কৰিছিলোঁ, পাৰ্চেণ্টেজ 66, তাৰপাছত 2018 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলোঁ 57% ছেকেণ্ডেৰী, তাৰপাছত 2021 চনত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলোঁ, বি এছ চি মেথছত কৰিছিলোঁ 68.71% হৈছিলোঁ। কিন্তু আমি এ পি আৰটো 2022 চনতে দিয়া, এইটো দুমাহ হৈছে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক ধন্যবাদ দিছোঁ, তেওঁ ইমান তেওঁ প্ৰচেষ্টাত তেওঁ গোটেই প্ৰচেছটো কণ্ডাক্ট কৰাৰ কাৰণে ইমান স্বচ্ছ আৰু নিকা হৈছে। ময়ো যেনেকৈ স্বচ্ছ নিকা কাৰণে পাছোঁ চাকৰিটো, তেনেকৈ মোৰ ডিপাৰ্টমেণ্টত সেইটো স্বচ্ছ নিকা কাৰণে কৰ্মখিনি কৰি যাম বুলি মোৰ ভাল লাগিছে। কষ্ট বোলে ল'ৰাটো ফল পাইছে, আজি স্বামীয়ে হাজিৰা কৰিছিলে, ক'ত কৰিছিলে তত কয় আৰু গাঁৱতে, কোনটো মানে ল'ৰা পঢ়াই থাকোঁতে মই জানিছিলোঁ আমাৰ ল'ৰাই কিবা কৰিব বুলি, আৰু ইণ্টাৰভিউ মাৰি থাকোঁতে মই ভাবিছিলোঁ আৰু কিবা কৰিম আছিলে। মই এই মৰিশিলত পঢ়ি থাকোঁতে তাক প্ৰায়ভাগ কেঁচা শাক পাচলিকে দিছিলোঁ, এই গাড়ীত পঠিয়াওঁ চাউল বন পঠিয়াওঁ, সেই তেনেকৈ খাই আমাৰ নুখোজে মানে ইমানটো ডিমাণ্ড নকৰে বুলি, ইমানটো খাবই লাগিব বুলি, যি পাছে তাকে খাইছিলে। অনুভৱ মানে ভাষাই বুজাব নোৱাৰোঁ, এনেকুৱা ধুনীয়া অনুভৱ কৰিছে, ভাল লাগিছে। বিশেষকৈ চৰকাৰখনক অশেষ ধন্যবাদ দিছোঁ, সৰ্বানন্দ সোণোৱাল দিনৰ পৰা নেতৃত্ব দিনৰ পৰা বৰ্তমান মুখ্যমন্ত্ৰী, জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি এনেকুৱা এটা দুখীয়া ঘৰ আছে আমাৰ গাঁওখনত, ই সেইটো সেইটো হেৰিয়ত সি টিউশ্যন কৰে, এইটো উকা প্ৰজা ঘৰ, দেউতাক ঢুকা আজি এবছৰমান হৈছে, সি বহুত কষ্ট কৰি আপোনাৰ ইণ্টাৰভিউ দিছিলে, সি দুটা হেৰিয়ত ছিলেকশ্যন হৈছে, এটা ফৰেষ্ট গাৰ্ডত এটা এ পি বি এনত। বিশেষকৈ চৰকাৰখনক অশেষ আমি ধন্যবাদ দিছোঁ, আৰু বিশেষকৈ গাঁওখনৰ আমাৰ চুকটোত মাছক ধেমাজি জিলাৰ সুখাম গাঁওখনৰ আমাৰ গাঁওখনৰ ভিতৰত যোৱাবাৰ স্বচ্ছভাৱে এটা ল'ৰা পাইছিলে, দুজন ল'ৰা পাইছে, এইবাৰ সি পাইছে, বহুত ভাল লাগিছে। গাঁওখনৰ এটা গৌৰৱ আৰু আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে সি এটা আদৰ্শ হওক,